Hello students. তো আমি আজিৰ ক্লাছত কিছুমান prerequisite কিছুমান কনসেপ্টৰ দৰকাৰ হ'ব যেতিয়া আমি তোমাৰ সেকেন্ড ল বা তোমাৰ কাৰ্নট সাইকেল वगैरह পঢ়িম তো কিছুমান আমাৰ prerequisite বুলি এটা আমাৰ লেকচাৰ এটা ভাগ কৰি লৈছো যে যত নেকি আমি সেই যেটো সেকেন্ড ল আছে বা তোমাৰ যেটো কাৰ্নট সাইকেল वगैरह আছে এইবিলাক বুজিবৰ কাৰণে কিছুমান কনসেপ্ট আমি বুজিব লাগিব তো সেই বস্তুখিনি আমি এটা এক্সট্ৰা এটা prerequisite বুলি ক্লাছত ডিভিজন কৰি দিলো সো দ্যাট আমি সেই যিখিনি বস্তু বা যিখিনি টার্ম বা ডেফিনিশন জানিলে আমি সেই বস্তুখিনি বুজিব পাৰিম তাৰ কাৰণে এটা স্পেশাল ক্লাছ এটা দৰকাৰ আছিল তো তাৰ কাৰণে মই এইটো ক্লাছত আমি এই বস্তুবিলাক আলোচনা কৰিম লাহে লাহে যিখিনি prerequisite দৰকাৰ হয় তো তাৰ কাৰণে তোমালোকে প্ৰপাৰলি লিখিব পাৰিবা বাট এক্স্যাক্টলি এখিনি সিলেবাসত নাই বাট এখিনি নাজানিলে তুমি সিলেবাসত থকা বস্তুখিনি বুজিব নোৱাৰিবা যেনেকে বৰ্তমান তোমালোকৰ আইডিয়াল গেছৰ ডেফিনিশনটো সিলেবাসত নাই বাট আইডিয়াল গেছটো কি হয় সেই বস্তুটো নাজানিলে আকৌ তুমি সিলেবাসত থকা কনসেপ্ট বিলাকৰ বিষয়ে তোমালোকে আকৌ ভালদৰে মানে হেৰি নহব তোমাৰ ঠিক আছে বুজি পোৱাত অলপ অসুবিধা হ'ব সো প্ৰথমত চাইছো আমি আইডিয়াল গ্যাস ডেফিনিশনটো কি হয় সেই বস্তুটো আমি ইয়াত অলপ আলোচনা কৰিম সো তোমালোকে হয়তো যদিও আগৰ ক্লাছত পাই আহিছা এইটো ক্লাছত আমি মানে ইয়াৰ ডিপলি এটু অধ্যয়ন নকৰো জাস্ট আমি এটা ৰিভিজন আকাৰত নাইবা ইয়াৰ যি শৰ্টকাট যি ডেফিনিশন হয় সেই বস্তুটো আমি চাই যাম তো আইডিয়াল গ্যাস কি হয় এটা হাইপোথেটিক্যাল গ্যাস হয় হাইপোথেটিক্যাল মানে হল এটো এটা তোমাৰ আমি ইমাজিন কৰি বস্তুটো লৈছো মানে আমি ধৰি লৈছো ঠিক আছে গ্যাস composed of particles that have zero size যে এনেকুৱা কিছুমান গ্যাস যিবিলাক গ্যাসৰ যিবিলাক পাৰ্টিকলস আছে সেই পাৰ্টিকলস বিলাকৰ কোনো সাইজ নাই ঠিক আছে মানে কোনো হিবিলাকৰ কোনো মানে হেৰি নাই মানে কিমান ডাঙৰ সৰু হেবিলাক একো নাই মানে হেবিলাকৰ সাইজে নাই বুলি কোৱা হৈছে হেবিলাকৰ কোনো আকাৰাই নাই বুলি কৈছে ট্ৰেভেল ইন এ স্ট্ৰেট লাইন আৰু এই যিবিলাক মানে যদিও যিখিনি আছে হেবিলাকে কোনো ভলিউম আগৰি নাথাকে ঠিক আছে আৰু কৈছে যে এইবিলাকে ফুল স্ট্ৰেট লাইনত গতি কৰে মানে এনেকুৱা ৰিভলভিংত না যায় হয়তো এনেকুৱা গতি নকৰে ই ফুল স্ট্ৰেট লাইনত গতি কৰে বুলি কৈ আছে and have no attraction to each other আৰু কৈছে যে যিবিলাক মলিকিউল টু মলিকিউলৰ মাজত যেটো তোমাৰ attraction force থাকে সেই ফোর্সটো ইয়াত নাই বুলি কোৱা হৈছে কিহৰ কাৰণে আইডিয়াল গেছৰ কাৰণে তো যেহেতু এটো হাইপোথেটিক্যাল মানে আমি ভাবি লৈছো ইমাজিন কৰি লৈছো এনেকুৱা ধৰণৰ ৰিয়েলত নাথাকে সেই বস্তুটো মই ইয়াতে কৈ দিছো তো এই যেটো ইন্টাৰমলিকুলাৰ ফোর্স যেটো হয় হেতু হক কি হয় তোমাৰ জিৰো ইন্টাৰমলিকুলাৰ ফোর্স বুলি কৈছে কিহৰ ক্ষেত্ৰত যে যিবিলাক আইডিয়াল গেছৰ যিবিলাক মলিকিউল আছে হেবিলাকৰ লগত ওকে তো এনেকুৱা ধৰণৰ আমি আইডিয়াল গ্যাসটো হাইপোথাইজ কৰিব পাৰো তো এটো আছিল আমাৰ আইডিয়াল গ্যাসৰ ডেফিনিশনটো তো ইয়াৰ আমি আইডিয়াল গ্যাস আৰু ৰিয়েল গ্যাসৰ মাজত কি ডিফাৰেন্স হেখিনি যেতিয়া পঢ়িম তেতিয়া হলে তোমালোকে ভালদৰে এই বস্তুটো বুজি পাবা আইডিয়াল গ্যাসটো কি হয় তো সাধাৰণতে আমি জানো যে এটো একদম পপুলাৰ যেটো আমাৰ ফৰ্মুলাটো আছে এটো সবেই জানা যে PV যেটো nRT আছিল এই যেটো ফৰ্মুলাটো এটো আমি কি বুলি কও আইডিয়াল গ্যাস ল বুলি কও যত নেকি P টো তোমাক কি বুজাই আছিল প্ৰেসাৰ অফ দা গ্যাস ঠিক আছে এই আইডিয়াল গ্যাসৰ প্ৰেসাৰটো P ৰে ডিনোট কৰা হৈছে V is the volume of the gas T is the temperature of the gas and N is the number of moles ঠিক আছে number of moles আৰু R is the gas constant ঠিক আছে তো এই যেটো তোমাৰ R টো হয় এটো হল তোমাৰ কি গ্যাস কনস্ট্যান্ট তো ইয়াৰে ভ্যালু দুই ধৰণৰ আছে মানে বিভিন্ন ধৰণৰ ফৰ্মুলা এই যে ইউনিট আছে এই ইউনিটটো চেঞ্জ কৰি দিলে আমাৰ ইয়াৰ ভ্যালুটো আমি চেঞ্জ কৰিব পাৰো সো আমি মোস্ট এক্সপেক্ট বেছিভাগ আমাৰ যিবিলাক ইউজ হয় হেতু কি হৈ আছে 8.314 এই যেটো আছে এটো আমি বেছিকৈ ইউজ কৰো সাধাৰণতে হয় না তো এনেকুৱা ধৰণৰ আমাৰ কি কয় যেটো আইডিয়াল গেছৰ যেটো ফৰ্মুলাটো হেতু আমি এনেকে দিব পাৰো এতিয়া ৰিয়েল গেছৰ লগত কেনেকুৱা ডিফাৰেন্স এই বস্তুটো যদি আমি ভালদৰে বুজি লব পাৰো তেতিয়া হলে আমাৰ আইডিয়াল গেছৰ যেটো ধাৰণাটো হেতু আমাৰ ক্লিয়াৰ হৈ যাব নিশ্চয়কৈ তো ৰিয়েল গ্যাস আমি ইপিনে কি লৈছো ইপিনে আমি ৰিয়েল গ্যাস লৈছো আনহাতে ইপিনে আমি কি লৈছো আইডিয়াল গ্যাস লৈছো ঠিক আছে সো দ্যাট কনফিউজন টো নহয় তো ব্লু হল আমাৰ আইডিয়াল গেছৰ কাৰণে আৰু পাৰ্পল বা বেঙুনীয়া টাইপৰ এটো কি হল তোমাৰ এটো হল তোমাৰ আইডিয়াল গেছৰ কাৰণে okay now a real gas is a gaseous compound that really exists in the environment ta mane ei jeto real gas ko ami real gas to asolete jeto amar environment to jeto ase bortoman jeto gas ami feel kori asu ba jeto gas to ami use kori asu environment to hetu ami ki boli kom real gas boli kom anate an ideal gas is a hypothetical gas that does not really exist in the environment ta mane amar poribeshot enukwa dhoronor jeto tumar gas hoy hetu exist nokore
কিয় বিকজ এটো আমি হাইপোথাইজ কৰি লৈছো এটো আমি ভাবি লৈছো এটো ইমাজিন কৰি লৈছো এটো ধৰি লৈছো এনেকুৱা আইডিয়াল গ্যাস এটা এনেকুৱা হয় বুলি ঠিক আছে সো এনেকুৱা ধৰণৰ গ্যাস আসলতে তোমাৰ কি নহয় আমাৰ এনভায়ৰনমেন্টত বা ওয়াৰ্ল্ডত এক্সিষ্ট নকৰে then I say there are intermolecular attraction forces between the real gas particles so real gasor jibilak particles bagara ase hey particles eta aru anata particle majot tumar ki ase intermolecular force বা attraction force আছে কিছুমান van der Waals force আছে কিছুমান ঠিক আছে তো তেনেকুৱা ধৰণৰ কিছুমান force আছে কিহৰ কাৰণে এটো ৰিয়েল গেছৰ আছে এটো ৰিয়েল গেছৰ কাৰণে কি হয় তোমাৰ এই intermolecular যেটো force টো এটো applicable হয় কিন্তু তোমাৰ intermolecular force কাৰ বাবে আইডিয়াল গেছৰ কাৰণে কি নহয় তোমাৰ no মানে applicable নহয় মানে there are no intermolecular attraction forces between the ideal gas particles তো এটো আৰু কেনেকুৱা কথা আছে মলিকুল বিলাকৰ মাজত attraction থাকিবই বাট কৈছে যে আইডিয়াল গেছত সেই বস্তুটো নাই বুলি কৈছে তো এটো নাই বুলি ক'লে মানে কি হয় এই আৰু অলপ বেছি সিনেমাটিক হৈ যায় কথাটো particle have a definite volume and mass তো আমি যেটো আমাৰ ৰিয়েল গ্যাস আছে সেই বিলাকৰ পার্টিকুলার ডেফিনিট ভলিউম আছে তাৰ নিৰ্দিষ্ট মাস কিছুমান আছে ঠিক আছে তো এটো কিহৰ কাৰণে হয় ৰিয়েল গ্যাসৰ কাৰণে হয় আনহাতে যদি আইডিয়াল গ্যাসৰ কাৰণে ক'ব যাও তেতিয়াহলে পার্টিকল ডু নট হ্যাভ এ ডেফিনিট ভলিউম এন্ড মাস মানে ইয়াৰ কোনো ধৰণৰ ভলিউমো নাই ইয়াৰ কোনো মাসও নাই এটো এনেকুৱা হ'ব পাৰে নেকি সো এটো হল আইডিয়াল গ্যাসৰ কাৰণে ঠিক আছে then collisions between the real gas molecules are non elastic anate collisions between the ideal gas molecules are elastic ta mane yat etu bujabo bisara hoise je collision holeu yar jetu molecular jetu speed bilak he bilak ki hoy thake ekei thake anate yat ki hoy collision hole tumar ki hoy he jetu kinetic energy jetu hetu tumar ki hoy jay kom hoy jay বা তার কাইনেটিক এনার্জি টো চেঞ্জ হৈ যায় কিহৰ কাৰণে এটো ৰিয়েল গেছৰ কাৰণে আনহাতে আইডিয়াল গেছৰ কাৰণে তেনেকুৱা কোনো কনসেপ্ট নাই kinetic energy of a real gas particle is changed with collision hey কথাটো কোৱা হৈছে যে collision হোৱাৰ লগে লগে তোমাৰ কি হৈ যায় kinetic energy কি হয় তোমাৰ চেঞ্জ হৈ যায় কাৰ কাৰণে এটো ৰিয়েলৰ কাৰণে আনহাতে আইডিয়ালৰ কাৰণে কি হৈ আছে kinetic energy of ideal gas particle is constant কি হৈ আছে আইডিয়াল গেছৰ কাৰণে এই যেটো kinetic energy টো কনস্ট্যান্ট এটো চেঞ্জ নহয় কাৰবাৰ লগত টক্কৰ লাগিলো ই কি নহয় চেঞ্জ নহয় তাৰ গতিৰ কোনো মানে স্পিডৰ তাৰ কোনো পৰিৱৰ্তন নহয় তাৰ ভেলোসিটিৰ কোনো পৰিৱৰ্তন নহয় এটো হল তোমাৰ ৰিয়েলৰ কাৰণে আইডিয়াল গেছৰ কাৰণে আছিল আনহাতে এ ৰিয়েল গ্যাস মে behave as an ideal gas at low pressure and high temperature conditions তো কৈছে যে এটা ৰিয়েল গ্যাস কেতিয়া আইডিয়াল গ্যাসৰ নিচিনা আচৰণ কৰিব পাৰে যে যেতিয়া নেকি একদম তোমাৰ কি হয় লো প্ৰেসাৰ হয় আৰু হাই টেম্পারেচার হয় ঠিক আছে বহুত টেম্পারেচার হাই হ'ব লাগিব আৰু প্ৰেসাৰটো লো হ'ব লাগিব তেতিয়া হলে হয়তো এটা ৰিয়েল গ্যাস কি হ'ব পাৰে তোমাৰ আইডিয়াল গ্যাসৰ নিচিনা behave কৰিব পাৰে এটো কি কাৰ আছে মে পাৰে ওকে ইট মে সো এটো মানে ডাট কৰি কোৱা নাই যে এটো হ'বই বাট ইট মে আনহাতে an ideal gas may behave like a real gas at low pressure and low temperature conditions আনহাতে কৈছে যে এটা আইডিয়াল গ্যাসটো কেতিয়া ৰিয়েলৰ নিচিনা হ'ব মে ইয়াতো হে মে আছে যে হ'ব পাৰে behave like a real gas at high pressure so ইয়াৰে উলটা ইয়াৰে completely উলটা ইয়াত লো প্রেসার আছিল ইয়াত কি হ'ব হাই প্রেসার আৰু হাই টেম্পারেচার আছিল ইয়াত তেনেহলে ইয়াত কি হ'ব লো টেম্পারেচার কন্ডিশনস সো এখিনি আছিল তোমাৰ ৰিয়েল গ্যাস আৰু আইডিয়াল গ্যাসৰ মাজত অলপ মানে বুজিবলগীয়া ডিফারেন্স কিনি সো ইয়াত তোমালোকে যদি এবাৰ দুবাৰ যদি ভালদৰে এই পয়েন্টস কিনি সোৱা তেতিয়া হলে ভালদৰে বুজি পাবা আৰু এটো কেৱল এটো ক্লাছৰ কাৰণে নহয় ইন ফিউচাৰ যদি তোমালোকে হায়াৰ ষ্টাডিজ কৰা তেতিয়া হলে এই কনসেপ্ট বিলাক তোমালোকক বহুত হেল্প কৰিব তো নেক্সট আমি পইণ্ট লম এডিয়াবেটিক প্ৰসেসৰ কাৰণে বিকজ নেক্সট আমি যিবিলাক পঢ়িব যাম তাত এনেকুৱা ধৰণৰ কিছুমান আমি প্ৰসেসৰ বিষয়ে পঢ়িব পাম সো আৰু যিবিলাক প্ৰসেস হয়তো আমাৰ অলৰেডি পঢ়োৱা গৈছে হেবিলাকক মই ডিসকাস কৰা নাই যিবিলাকক অলপ কম পৰিমাণে আমি ডিসকাস কৰিছো হেতুত যাতে আমি অলপ ভালদৰে কনসেপ্টটো বনাব পাৰো তাৰ কাৰণে এই লেকচাৰ বিলাকত এবিলাক লোৱা হৈছে So what is adiabatic process okay এই processটো আমি জানিব লাগে এটো এটা তোমাৰ কি হয় thermodynamic process হয় the thermodynamic process in which there is no exchange of heat from the system to its surrounding neither during expansion nor during compression তো আমি যদি কোনো গ্যাস সিস্টেমৰ কথা যদি আলোচনা কৰো তো কি হ'ব যে সাৰাউন্ডিংৰ লগত আমি জানো যে সিস্টেমৰ বাহিৰত যিখিনি আছে সেইখিনি আমি কি বুলি কওঁ সাৰাউন্ডিং হয় না নহয় এখানে আমাৰ সাৰাউন্ডিং আৰু এটো আমাৰ কি হয় সিস্টেম তো কৈছে যে সিস্টেমৰ পৰা সাৰাউন্ডিংৰ লগত কোনো ধৰণৰ এই যেটো হিট ট্ৰান্সফাৰ হেতু নহয় ঠিক আছে কি কৈছে
no exchange from heat exchange of heat from the system to its surrounding মানে সিস্টেমৰ পৰা সাৰাউন্ডিং লৈকে কোনো ধৰণৰ হিটৰ কি নহয় এক্সচেঞ্জ নহয় ট্ৰান্সফাৰ নহয় কাৰ লগত সিস্টেম আৰু সাৰাউন্ডিংৰ লগত ঠিক আছে the adiabatic process can be either reversible or irreversible so এইটো এই যদি adiabatic process আছে ই দুই ধৰণৰ হ'ব পাৰে reversible হ'ব পাৰে আৰু irreversible হ'ব পাৰে already reversible আৰু irreversible তোমালোকে গমে পোৱা following are the essential conditions for the adiabatic process to take place তো তলত এই দুটা মানৰ process আছে conditions আছে যাৰ কাৰণে মানে adiabatic processৰ কাৰণে must the system must be perfectly insulated from the surroundings আৰু যেটো আমাৰ system হ'ব এই system to surrounding ৰ পৰা এই যেটো system হ'ব ই বাহিৰা যেটো surroundings আছে এই surroundings ৰ পৰা perfectly insulated হ'ব লাগিব perfectly insulated means no insulation মানে তো জানাই তোমালোকে insulation কি কাৰণে কৰা হয় যে কোনো এটা বস্তু ট্ৰান্সফাৰ টু ৰোড কৰিবৰ কাৰণে যেনেকে water insulation মানে হ'ব পানীটো মানে যাতে ওলাই যাব নোৱাৰে যেনেকে ইলেক্ট্ৰিকেলত ইনসুলেশন কি কাৰণে যাতে ইলেক্ট্ৰিক কাৰেন্টটো আমাক ক্ষতি কৰিব নোৱাৰে তাৰ কাৰণে ইনসুলেশন দিয়া হয় হয়না নহয় তাৰ বিলাকত তো সিমিলাৰলি তোমাৰ হিট টু ট্ৰান্সফাৰ টু গ্ৰোথ কৰিবৰ কাৰণে আমি কি কৰো পাৰফেক্টলি ইনসুলেটেড কৰো ঠিক আছে from the surrounding to perfectly কৰিব লাগিব so that মানে অলপ পৰিমাণৰ যাতে হিট বাহিৰৰ লগত কি নহয় এক্সচেঞ্জ নহয় তাৰ কাৰণে আমাৰ এই যেটো কন্ডিশনটো হেতু কি হ'ব লাগিব পাৰফেক্টলি হেই হ'ব লাগিব এটো ম্যাচ কৰিব লাগিব তেতিয়া হলে হেতু adiabatic process হ'ব দুই নম্বৰটো কি কৈছে the process must be carried out quickly हुनकल माने carried out কৰিব লাগিব so that there is a sufficient amount of time for heat transfer to take place মানে যাতে হিট ট্ৰান্সফাৰ যেটো তোমাৰ কি আছে টাইম আছে হেতু যাতে তোমাৰ কি হয় লব পাৰে হিট ট্ৰান্সফাৰ যাতে হ'ব পাৰে তেনেকুৱা এটা টাইম আমি ইয়াত দিব লাগিব ঠিক আছে হিমানখিনি আমি কুইকত কামটো কৰিব লাগিব দেন আহে তোমাৰ what is adiabatic expansion তো similarly এটা adiabaticৰ processটো আমি জানো যে adiabatic মানে হল there is del q dq equal to 0 মানে চেঞ্জ ইন হিট that means কোনো এটা সিস্টেমত যিখিনি হিট আছিল যিখিনি কিউ আছিল সেইখিনি থাকিব ইয়াতকে নাবাৰে নকমে because এক্সচেঞ্জ কম যদি এক্সচেঞ্জ নহয় তেতিয়া হলে না কমিব না বাঢ়িব হয় না নহয় তেতিয়া হলে কি হ'ব তোমাৰ adiabatic processটোত কি হ'ব there is no change in heat okay so adiabatic expansion is defined as an ideal behavior for a closed system to আমি জানো যে যেতিয়া নেকি কোনো হিট বাহিৰৰ মানে বাহিৰৰ পৰা আহিব নোৱাৰে বা যাব নোৱাৰে হেতু আমি আইসোলেশন বুলি কওঁ নরমালি সাধাৰণতে হয় না নহয় তো যেতিয়া নেকি ই আইসোলেটেড অলৰেডি ফুল সিস্টেমটো যেতিয়া আমি আইসোলেট কৰি দিম তেতিয়া হলে তাৰ পৰা মাছটো যাব নোৱাৰিব হয় না নহয় তো মাছ যাব নোৱাৰিলে আমি তাক কি বুলি কওঁ ক্লোজ সিস্টেম বুলি কওঁ in which the pressure is constant and the temperature is decreasing তো adiabatic expansion যেতিয়া হ'ব তাৰ মানে কি হ'ব যে আমি কোনো ধৰণৰ হিট নিদিয়াকে ইয়াক আমি বঢ়াব সিস্টেমটো মানে ডাঙৰ কৰি আছো এক্সপ্যান্ড কৰি আছো হেতু কেনেকৈ হ'ব যে এটো এটা আইডিয়াল বিহেভিয়াৰ হয় আইডিয়াল মানে হল এটো একদম আমি মানে সুপ্রিম আৰু মানে ইয়াতকে ওপৰত মানে হ'ব নোৱাৰে কোনো এটা বস্তু ঠিক আছে সো হেই তেনেকুৱা ধৰণৰ বিহেভিয়াৰ হয় ফৰ এ ক্লোজ সিস্টেম এটাৰ কাৰণে যত নেকি প্ৰেসাৰ টু কনস্ট্যান্ট থাকে আৰু টেম্পারেচাৰ টু ডিক্রিজ হৈ যায় বুজি পাইছা হাই টেম্পারেচাৰ টু ডিক্রিজ হয় ই কিন্তু প্ৰেসাৰ টু কনস্ট্যান্ট থাকিব তেনেকুৱা যেটো কন্ডিশন তাক আমি কি বুলি কম adiabatic expansion নিশ্চয়কৈ এবিলাক বস্তু অলপ প্ৰথমত বুজি পাওঁতে অলপ কনফিউজিং হয় বাট লাহে লাহে যেতিয়া তোমালোকে এই বস্তুটোৰ লগত লাগি থাকিবা মানে পঢ়ি থাকিবা সো এবিলাক বস্তু ইজি হৈ থাকিব আৰু হেই মই এইবিলাক বস্তু অলপ আগতে তোমালোকৰ লগত শেয়াৰ কৰি আছো সো দ্যাট যেতিয়া আমি পঢ়িম তেতিয়া এই বস্তুবিলাক আমি ইজিলি বুজিব পাৰো সিমিলাৰলি তোমাৰ কি আছে adiabatic compression আছে So, adiabatic compression of the air is defined as the compression in which no heat is added. Similarly, so yet কি হৈছে heat কোনো heat add কৰা হোৱা নাই বা কোনো heat subtract কৰা হোৱা নাই from the air and the internal energy of the air is increased. কিন্তু internal energy যেটো airৰ যেটো internal energy হেতু বঢ়োৱা হয় which is equal to the external work done on the air. আৰু যিখিনি নেকি আমি airৰ ওপৰত externally work done কৰা গৈছে হয় না নহয় work done on the system হলে কি হ'ব তোমাৰ হেতু work negative হ'ব হয় না আৰু বাইডা সিস্টেম হলে হেতু কি হ'ব তোমাৰ পজিটিভ হ'ব এটো আমি পাইছিলো সো কি কৈছে যে
which is equal to the external work done on the system. Externally jikhini work ami air out korilo hei khinie ki korise tumar internal energy to badhai dibo. But kuno dhoroner ami yat ki nokoru heat add nokoru. Just work done or karone jikhini hoise hetu beleg, but ami heat add nokoru. Okay, adiabatic compression of the air is defined as the compression yat compress kora hoy jot neki no heat is added, kuno heat add kora nohoy or subtracted tarpora ulai loa nohoy from the air. The internal energy of the air is increased, which is equal to the external work done on the air. Ita external work done mane ei jeta ami compress kuru mane ki tar volume to komai loi ahu hone noy tar volume to jeta ami komai loi ahu tete hetu ki boli koy compress kora boli koy. তো এনেকুৱা কিছুমান আমি প্ৰসেস বিলাক ইন ফিউচাৰ পাই থাকিম সো লাহে লাহে হ'ব এইবিলাক হৈ যাব সব ইজি হৈ যাব লাহে লাহে জাস্ট তোমালোকে এতিয়া শব্দখিনি পাইছা নহয় লাহে লাহে এই বস্তুটোক অলপ বুজিবৰ কাৰণে চেষ্টা কৰি থাকা আমি যেতিয়া আগলৈ আলোচনা কৰি থাকিম হেবিলাক বস্তু আমাৰ লাহে লাহে ক্লিয়াৰ হৈ থাকিব নেক্সট আহিব তোমাৰ কিছুমান থাৰ্মোডাইনামিক কি আছে আমাৰ প্ৰসেস কিছুমান আছে Okay, so ki process isobaric process ot ki hoy tumar the thermodynamic process in which the pressure remains constant is known as isobaric process. Jot neki tumar ki hoy pressure to constant thake jitu system ot tumar ki hobo pressure change no hobo. Okay, pressure to change no hobo, constant mane hol change no hobo. Okay, ji ase hekhine tumar thakibo, so pressure change no hobo. Okay, hey pressure to tumar constant hole tak ki boli kom ami isobaric. Ite iso mane same aru baric mane pressure. Okay, same pressure, that means there will not be any change in the pressure. Buji paisa hetu kobo isobaric. To isocoric mane hol tumar volume to constant hobo lagibo. Thermodynamic process in which the volume remains constant is called isocoric process. Similar concept yar logote yar just ki thakibo tumar volume to tumar change no hoy, volume would be same throughout the process. Next ahibo tumar adiabatic process. To adiabatic process to ami already olop palwe je ki hoy jot neki thermodynamic process in which there is no heat transfer involved called adiabatic process. To dekhisane na I bahiror pora jabodi ase na bhitoror pora bahirole ulabodi ase ta hei process to ami ki boli kom adiabatic process. When there is no exchange of heat in between the surrounding and the system, then that type of process is known as adiabatic process. Okay, very simple. Now isothermal process. Isothermal means iso means same and thermal means temperature. Okay, temperature. So the process in which the temperature remains constant is known as isothermal process. So simple thing, the Z2 processor amar temperature to constant thakibo hetu amar ki hobo tumar hetu hobo amar isothermal process. Okay, now next point hobo amar heat pump. Okay, to jetia discuss korim tetia ami olop jironi lom maje maje, but jehetu etu moi mane record hoy ase etu, so yat ami besi jironi nolom. To heat pump ase next amar topic heat pump. Ite sab ami janu je pump to ki karone use kore normally etu ami moi heat pump kotha to bad dia just pump to ki kore amar আমি লিকুইড টু বা ফ্লুইড আমি এনেকে কব পাৰিম যে যেটো আমাৰ ফ্লুইড আছে হয়তো এটো পানী হ'ব পাৰে বা কোনো অয়েল হ'ব পাৰে সেই ফ্লুইডটো আমি কি কৰো এঠাইৰ পৰা আনঠাইলৈ ট্ৰান্সপোৰ্ট কৰো হয়নে নহয় ফ্ৰম ওয়ান পয়েন্ট টু আনাদাৰ পয়েন্ট এক জায়গাৰ পৰা আন এক জায়গালৈকে আমি কি কৰো ফ্লুইড কিনি ট্ৰান্সফাৰ কৰো সো হিট পাম্পটো সেম তেনেকে হিটটোক আমি কি কৰি আছো এক জায়গাৰ পৰা আন এক জায়গালৈ লৈ আছো এই প্ৰসেসটোক আমি কি বুলি কম হিট পাম্প মানে জুনে কৰিব তাক আমি কি বুলি কম হিট পাম্প বুলি কম সো চাও কেনেকে পাম্পিং খিনি হৈ আছে নাও heat pumps are designed to move thermal energy কি কৰা হয় thermal energy টুক মুভ কৰিবৰ কাৰণে আমি হিট পাম্প ইউজ কৰো হয় না নহয় যেনেকে মই কলো যে পাম্পটোক আমি ফ্লুইড টুক এক ঠাইৰ পৰা আন ঠাইটো ট্ৰান্সপোৰ্ট কৰিবৰ কাৰণে ইউজ কৰো সিমিলাৰলি এই যেটো হিট পাম্প আছে হিও কি কৰে thermal energy বা হিট এনাৰ্জি এক ঠাইৰ পৰা আন ঠাইলৈ হেৰি কৰিবৰ কাৰণে transfer কৰিবৰ কাৰণে ইউজ কৰা হয় এতে কেনেকে হেতু ট্ৰান্সফাৰ কৰে designed to move thermal energy opposite to the direction of the heat flow opposite to the direction of heat flow বুলি কলে কি বুজা যায় আমি জানো যে heat always goes from higher temperature okay higher temperature to a low temperature এটো আমি জানো হয় না নহয় low temperature always heat goes from high temperature to low temperature এটো হল হিটৰ ডাইৰেকশন তো ই কি কৰিব low temperature to high temperature আনিব heat pump কি কৈছে যে ই হিট ফ্লোৰ যেটো ন্যাচাৰাল ফ্লো আছে তাৰে উল্টা কাম কৰিব কেনেকে opposite to the direction of heat flow by absorbing heat
হিটটো এবজৰ্ব কৰিব ফ্ৰম এ কোল্ড স্পেচ কোৰ পৰা ঠাণ্ডা জাগাৰ পৰা হিটটোক এবজৰ্ব কৰিব চাবা এটো মানে পঢ়োতে কেনেকুৱা নিজৰে মানে বেয়া লাগে ন কোল্ড স্পেচৰ পৰা ঠাণ্ডাৰ পৰা হি হিট লব হয় না নহয় কেনেকুৱা হ'ব লাগিব সো হিট ফ্ৰম এ কোল্ড স্পেচ এণ্ড ৰিলিজ ইট টু এ ৱাৰ্মাৰ ওয়ান তাৰ মানে কৈছে যে ঠাণ্ডা জাগাৰ পৰা হিটটোক লৈ ই কি কৰিব গৰম জাগাত হিটটোক এৰি দিব বুজি পাইছা তো লো টেম্পারেচার বডি এটো যদি আমাৰ লো টেম্পারেচার বডি হয় আৰু এটো যদি আমাৰ হাই টেম্পারেচার বডি হয় আৰু এটো যেটো আছে এটোক আমি কি বুলি কম হিট পাম্প এটো আমাৰ হ'ব কি হিট পাম্প এই হিট পাম্পে কি কাম কৰি আছে চোৱাচোন সো হিট পাম্পে কি কৰি আছে তোমাৰ লো টেম্পারেচার পৰা এই যেটো দেখিছে না Q2 কি কৰি আছে ইন লৈ আছে হিট ইন লৈ আছে এটো হিট ইন লৈছে আৰু আমি কি কৰিব লগা আছে work on the system কৰিব লগা হৈছে work on the system মানে বুলি কলে আমি কি বুজাম সেই workটো নেগেটিভ work হয় না নহয় মানে আমি নেগেটিভ বুজালে এটো বুজাম যে work on the system হৈছে আৰু work by the system হলে এটো কি হয় আমাৰ পজিটিভ হয় সো আমি এই হিট পাম্পৰ ওপৰত work কৰিব লগা হৈছে work কৰাৰ ফলত কি হৈছে এই হিট যিখিনি আছে সেইখিনি Q1 এইটো আউটপুট দিছে এই হিট মানে হিট পাম্পে আউটপুট দিছে কালৈকে দিছে হাই টেম্পারেচার বডি লৈকে ই এৰি দিছে সো এই হিট পাম্পৰ কাম কি হল লো টেম্পারেচার পৰা হিটটো হাই টেম্পারেচার লৈ দিলে কিন্তু সাধাৰণ যদি আমি চাব যাও যে হাই টেম্পারেচাৰৰ মানে হাই টেম্পারেচাৰ পৰা হিটটো অলৱেজ নরমালি কোনো ধৰণৰ পাম্প নোহোৱাকে লো টেম্পারেচার লৈ আহে কিন্তু এইটোৰ উল্টা কৰিবৰ কাৰণে আমাক কি লাগিব এটা পাম্পৰ দৰকাৰ হ'ব যেনেকৈ আমি কোনো পাহাৰৰ ওপৰত যদি আমি পানী উঠাব লগা হয় কি কৰিব লাগিব আমি পাম্পৰ সহায়ত উঠাব লাগিব কিন্তু সাধাৰণতে পাহাৰৰ ওপৰত যদি আমাৰ পানীৰ কোনো উৎস থাকে তেতিয়াহলে কি হ'ব ই পানীটো নরমালি তলৰ পানী বৈ আহে এটো ন্যাচাৰালি বৈ আহে কিন্তু যদি আমি ওপৰত উঠাব লগা হয় কি হ'ব লাগিব আমি এটা এক্সটাৰ্নাল ওয়ার্ক কৰি তাক উঠাব লাগিব পাম্পৰ জৰিয়তে সিমিলাৰলি হিট টু নরমালি হাই টেম্পারেচার টু লো টেম্পারেচার আহে বাট if we need to transfer from low temperature to high temperature then we need to have an assistant from heat pump okay heat pump or ami assistant lobo lagibo so that it can transfer the heat from low temperature to the high temperature one next is heat engine so similarly we have now discussed the heat pump to yat aki ase ko heat engine ase okay so heat engine keneke kaam kore jeneke amar diesel engine petrol engine ase so similarly yat eta engine er naam ase hetu hol heat engine thermodynamic আৰু এইবিলাক সব বস্তু আমি কি কোড পাম লাহে এই যেটো সেকেন্ড ল আমাৰ আহি আছে না সেকেন্ড লৰ লগত আমি এইবিলাক বস্তু আমি পঢ়িব লাগিব সেকেন্ড ল অফ thermodynamics okay কাৰ্নট সাইকেল সো এনেকুৱা ধৰণৰ বস্তু বিলাক আমি পঢ়োতে এই কনসেপ্ট বিলাকৰ বহুত দৰকাৰ হ'ব so a heat engine is a device that takes in energy by heat মানে heat হিচাপে এনার্জি টু কি কৰে ইনপুট লয় ঠিক আছে takes in energy by heat হিচাপে ই ইনপুট লব এটো যেটো ইঞ্জিন আছে এটো আমাৰ ইঞ্জিন যদি হয় তেতিয়ালে এই হিট হিচাপে কি লব ইনপুট টু কি লব হিট ইনপুট লব ঠিক আছে আৰু এটো কোৰ পৰা লৈ আছে হট ৰিজাৰ্ভাৰ পৰা লৈ আছে তো আমি কম আলোচনা কৰিম হট ৰিজাৰ্ভাৰ কি হয় ওকে নাও and operating in a cyclic process মানে বুজি পোৱা আৰম্ভ কৰিলে এক জায়গাৰ পৰা আন এক জায়গাত হেকল আকর অৱস্থা লৈ গল তেতিয়ালে কি হ'ব তোমাৰ ইনিশিয়াল আৰু ফাইনাল পয়েন্ট যেটো প্ৰসেসৰ ইনিশিয়াল এন্ড ফাইনাল পয়েন্টটো সেম হয় তাক কি বুলি কয় সাইক্লিক প্ৰসেস বুলি কয় সো তোমালোকে আগৰ প্ৰথম যিবিলাক মই প্ৰসেসখিনি পঢ়াইছো হেই তেতিয়াৰ হেই লেকচাৰটো তোমালোকে চাই ললে প্ৰসেসখিনিৰ বিষয় কনসেপ্টখিনি ক্লিয়াৰ হৈ যাব তোমালোকৰ সো অপাৰেটিং ইন এ সাইক্লিক প্ৰসেস এক্সপেলস এ fraction of heat energy by means of work to yare ki koisira mane engine ki kori ase heat energy to loi kine work done di ase anate pumpot ami ki koribo loga hoisile work done kori ami tar pora heat extract pora anthailo ami lobo loga hoisile hona noy work to ami done kori kine on the system kori kine anate heat engine ki kori ase yar pora heat to loi kine amak work done di ase jenike petrol engine ki kore petrol to jolai kine ki kore e work done die similarly heat engine ki kori ase heat to as a fuel hisabot loi ase as a fuel hisabot loi kine e ki kori ase amak work done di ase thik ase so etu work done by engine etu hobo amar engine or kam to so e WENG যেটো আছে এটো কি বুলি কব work done by the heat engine anate QH যেটো আছে heat entering to the engine এই যেটো QH আছে এটো হ'ব কি heat entering to the engine আৰু QC যেটো আছে energy leaving the engine তো এই কাম কৰাৰ পিছত এখিনি work done দিয়াৰ পিছত যিখিনি হিট মানে হয়তো অলপ ডিসিপেট হৈ যাব অলপ হেখিনি আমাৰ কোত যাব হেখিনি
কোল্ড ৰিজাৰ্ভাৰত যাব তো এই যেটো কোল্ড ৰিজাৰ্ভাৰ যিবিলাক আছে এইবিলাক কনসেপ্ট আমি নেক্সট ক্লাছত আমি আলোচনা কৰিম এটো আমি জাস্ট হিট ইঞ্জিনটো কি কাম কৰি আছে যে হিটটোক এজ এ ইনপুট লৈ এই ওয়ার্ক ডান দি আছে বাস এখিনি মনত ৰাখিলে হল বাকি আমি পিছত ইয়াৰে ডিটেইলছ খিনি আমি পাই থাকিম ওকে তো এখিনি আছিল আমাৰ অলপ প্ৰি ৰিকুইজিট আৰু অলপ প্ৰি ৰিকুইজিট লাগিব হেতু আমি পাৰিলে ইয়াৰ পিছৰ ক্লাছটোত আমি সেই বস্তুটো আলোচনা কৰিম যে হিট ইঞ্জিনৰ কিছুমান তোমাৰ কি আছে অলপ জানিবলগীয়া বস্তু আছে দেন হিট পাম্পৰ বিষয়ে অলপ জানিবলগীয়া আছে সেইখিনি বস্তু আমি নেক্সট ক্লাছত আলোচনা কৰিম সো টিল দেন থ্যাংক ইউ সো মাচ